हेलो एवरीवन वेलकम टू माय चैनल आशा करूँ आपलोग सब ভাল আছে আজি দিনটো বেছি ভালকৈ ষ্টাৰ্ট হোৱা নাই মোৰ মোটিভেশ্যনটো বহুত বেছি লো হৈ আছে মোৰ আজি নহয় কেতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আপোনাৰ লগত কথা পাতি আছোঁ আৰু বেছি ভাল লাগি আছে চ' আজিৰ ভিডিঅ'টোত বহুত কিবা কিবি হ'ব মানে মোৰ এটা দাদাৰ বিয়া আছে আৰু বিয়ালৈ যাম ফূৰ্তি কৰিম মস্তি কৰিম সব কৰিম চ' সেইটো আপোনালোকক দেখাম ডেফিনেটলি য়েছ আৰু বিয়ালৈ যোৱাৰ আগতে ফাৰ্ষ্ট ইম্পৰ্টেণ্ট হ'ল ধুনীয়াকৈ কাপোৰ এটা চ' কাপোৰ মই একদম কিনিব একদম পাহৰি গ'লোঁ মানে কি আৰু পোৱাই নাই টাইম ইমান এইকেইদিন ইমান দৌৰা দৌৰি হৈ আছিলে মোৰ নিজৰ কামতে দৌৰা-দৌৰি হৈ আছিলে আৰু মই টাইমে পোৱা নাই কি মই গৈ কেনে এটা শাৰী কিনিম या কিবা এটা কিনিম ইয়াতে পুৰা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে তাৰ কাৰণে বহুত বেছি প্ৰব্লেম দি আছে যি নহওক যদি আপোনালোকে গুৱাহাটীত থাকে গুৱাহাটীত মানে শ্বপিং কৰা জেগাটো হ'ল মানে একদম সস্তাৱালা শ্বপিং কৰা জেগাটো হ'ল ফেঞ্চি বজাৰ কিন্তু ফেঞ্চি বজাৰ যাবলৈ এতিয়া মোৰ টাইমে নাই একটা ফুটাও টাইম নাই এতিয়া মই যাম মোৰ ঘৰৰ ওচৰতে এটা দোকান আছে বহুত ধুনীয়া কালেকশ্যন ৰাখে মই তাতে যাম তাতে গৈ কেনে শ্বপিং কৰিম আৰু আপোনালোকক দেখাম কি শ্বপিং কৰিছোঁ কি নাই চব দেখাম চ' লেটছ গেট ষ্টাৰ্টেড So guys, finally মই আহি পালোঁ ঘৰৰ পৰা মই কিবা এটা কামলৈ ওলাই গৈছোঁ আৰু বহুত দেৰি হৈ গ'ল এতিয়া বিয়াৰ কাৰণত যাব লাগিব সাজিব লাগিব মেকআপ আৰ্টিষ্ট আহি গ'ল মানে বহুত কিবা কিবি চলি আছে কিন্তু মই বহুত বেছি লেট আৰু মই আপোনালোকক দেখাইছোঁ মই ক'ত আহিছোঁ মই এতিয়া কলনী বজাৰত আছোঁ চ' গাইজ কাহিলীপাৰা আৰু লাল গণেশ কলনী বজাৰ এইফালে যদি আপোনাৰ কোনো দোকান লাগে যিটো এফৰ্ডেবল হয় আৰু আপোনালোকে শাৰী মেখেলা চাদৰ কিনিব বিচাৰে এই দোকানটো ডেফিনেটলি আহিব পাৰি মই আপোনালোকক দেখাই আছোঁ লোকেশ্যনটো ফাৰ্ষ্টত চ' এইটো হ'ল পুৰা কলনী বজাৰৰ যিটো মেইন পইণ্টটো হয় আৰু ইয়াতে বৰ্ণালী প্ৰিণ্টাৰ্ছ একদম ধুনীয়াকৈ এটা সৰু এটা মাৰ্ট আছে অপজিটতে আছে সেই বিল্ডিংটো আপোনালোকে চাব পাৰে ইয়াতে আছে ৰত্নাঞ্জলি ইয়াতে আছে এল গোপাল আৰু এতিয়া আমি যাম দোকানটোত কাৰণ মোৰ বহুত জলদি কিবা কিনিব লাগে আৰু মোৰ এফৰ্ডেবিলিটিটো বহুত বেছি ইম্পৰ্টেণ্ট হয় কাৰণ মোৰ গাঁৱত বেছি বাজেটো নাই চ' বাজেটেড মোৰ বস্তু লাগে চ' লেটছ গ' আৰু ইয়াতে হ'ল দোকানটো শুক্লাছ ক্লথ কালেকশ্যন চ' ইয়াতে আপোনালোকে আহিব পাৰে এয়া আণ্টি অ'নাৰ চ' ইয়াতে পূৰা ধুনীয়া কালেকশ্যন আছে বহুত কিবা কিবি আছে ইয়াতে পূৰা কুৰ্তি এণ্ড অল চব আছে আৰু আপোনালোকে যদি কুৰ্তি ল'ব বিচাৰে কিবা ষ্টাইলিছ কুৰ্তি ইয়াত কেনেকুৱা ট্ৰেণ্ডি কুৰ্তি চ' এইবোৰ চব পাই যাব আৰু ইয়াতে মই একচুৱেলি শাৰী কিনিব আহিছোঁ তো ইয়াতে পূৰা শাৰী কালেকশ্যন আপোনালোকে চাব পাৰে ধুনীয়া কালেকশ্যন চ' আণ্টি বলো হ্যাঁ বিয়েতে যাব তো বিয়ের জন্য শাড়ি লাগে কি টাইপ শাড়ি দেখবে বলো আমার একটু রেঞ্জটা একটু অফোর্ডেবল লাগে মানে আরো কিরকম তুমি সব রকমই পাবে হ্যাঁ মোটামুটি কম রেঞ্জ তো তাঁতের শাড়ি তোমার 500-600 থেকে শুরু করে আছে হ্যাঁ তারপরে তুমি এবারে যত হাই রেঞ্জে যাবে সিল্কের উপরে আছে 1000 1200 1500 2000 বেনারসি আছে 4000 6000 6500 পর্যন্ত বেনারসি আছে সিল্ক আইটেম আছে দেখাও না কয়েকটা মেখলা আছে হ্যাঁ মেখলা দেখাও তো মেখলা পার্পল কালার দেখাবো হ্যাঁ বহুত কালার আছে ফ্যান্সির মধ্যে শাড়ি দেখলে তুমি ধরো বেনারসি দেখো বা ইয়ে দেখো মানে ওপারা সিল্ক আছে ফ্যান্সি আছে দেখাবো কিছু হ্যাঁ আচ্ছা এগুলো হচ্ছে ওপাড়ার মধ্যে হবে এগুলো কিরকম প্রাইস এগুলো তোমার ইয়ে হবে প্রাইস হবে মোটামুটি 2200 থেকে আরম্ভ করে 2600 2700 3000 পর্যন্ত আছে কন্ট্রাস্ট কালারের ভিতরে হবে এগুলো এর মধ্যে সিল্ক হবে ধুনীয়া ধুনীয়া কালেকশ্যন পাব আৰু প্ৰাইচবোৰ চাইছে 2000 या 1000 মানে ইমান ধুনীয়া মানে 1500 লৈকে চ' বহুত ধুনীয়া মোৰ কালেকশ্যনছবোৰ বহুত বেছি ভাল লাগিছে এগুলো হচ্ছে সিল্কের উপরে হবে এগুলো 2000 রেঞ্জ পড়বে এটা যেমন হবে জামদানি বলে এগুলোকে এগুলো 25 26 এরকম রেঞ্জ পড়বে এগুলো হবে জামদানির উপরে কমের আছে 600 700 থেকে শুরু করে তোমার তাঁত আছে এটা মানে বিয়েতে বেশিরভাগ আপনাদের কাছে আরো কি পাওয়া যায় আমাদের এখানে তুমি পাবে কুর্তি পাবে নাইটি পাবে বেডশিট বেড কভার আর হচ্ছে ছেলেদের পাঞ্জাবি পাবে ইনার গার্মেন্টস পাবে এগুলো সব পাওয়া যায় আমাদের এখানে শাড়ি মেখলা চাদর আর ভালো ফ্যান্সি শাড়ি থেকে ফ্যান্সি শাড়ি থেকে কটন শাড়ি সব পাওয়া যায় হ্যাঁ আর আপনাদের কয়টা দোকান আছে আমার একটাই দোকান আমার
লোকেশনটা একটু বলুন। লোকেশনটা হচ্ছে কালাপাহাড় কলোনি বাজার কানাড়া ব্যাংকের সামনে একদম। হ্যাঁ হ্যাঁ, সুন্দর কালেকশন এর কোথা থেকে আনেন আপনারা? এগুলো আমাদের আসে ধরো কলকাতা থেকে আসে, আর তারপরে তাঁতের শাড়ি যেগুলো এগুলো আসে ফুলিয়া থেকে, ফুলিয়া যেখানে তাঁত তৈরি হয় ওই দিক থেকে তাঁত আসে। আর এমনি যেগুলো আর এই মেখলা তো এখানে আসামেরই মেখলা এখান থেকে আসে। মেখেলা চাদৰৰ ইমান ধুনীয়া কালেকশ্যন ইয়াতে আছে, ইমান ধুনীয়া ধুনীয়া কালাৰ আছে, বহুত দেখি কেনে মানে চবেই লৈ যাব মন গৈছে। পাওয়া যাবে এখানে শান্তিনিকেতনের ব্যাগ পাওয়া যাবে। ওকে, শান্তিৰ যে কলকাতাৰ শান্তিনিকেতনের ব্যাগ দ্য কালেকশ্যনছ আৰ ৰিয়েলি ভেৰি বিউটিফুল। আৰু আপোনালোকে মই কৈ দিছোঁ ইয়াতে এফৰ্ডেবিলিটি চব পাই যাব, যিমান ৰেঞ্জ লাগে আপোনালোকে আণ্টিক খালি কৈ দিলে হ'ল, যি নহওক। চ' ভালেই লাগিলে, মোৰটো আপুনি পেকিং কৰি দিয়ক। আৰু দাদা হ্যালো। So guys, বিয়া খাই কেনে আজি হ'ল নেক্সট দিনা ৰাতি হৈ গ'ল, আৰু মই একদম অৱস্থা নাই, বহুতেই বেছি বেয়া, কাৰণ ইমান বিজি আছিলোঁ পেকিং কৰিবলৈ, পূৰা পেকিং কৰি আছোঁ ইয়াতে। কি হৈ আছে কি নহয় মই ডেফিনেটলি আপোনালোকক জনাম, নেক্সট ব্লগত ডেফিনেটলি জনাম, কাৰণ নেক্সট ব্লগটো আৰু বেছি ইণ্টাৰেষ্টিং হৈ যাব। চ' আপোনালোকে চাই থাকিব। এতিয়া আহিব খানা ৰুচিকাৰ পৰা, ইয়াতে নতুন ক্লাউড কিচেন খুলিছে। চ' খানা আহি গ'ল তললৈ, মই গৈ কেনে পিক আপ কৰি আহোঁ। আপুনি হয় ন? ওকে, ইয়াতে কি কি আছে? ইয়াতে তোমাৰ চিকেন, টমেটো চিকেন এটা, গৰমা গৰম খানা আহি গ'ল, পৰ্ক আৰু চিকেন। চ' গাইজ ইয়াতে খানাটো আহি গ'ল। চ' গাইজ এইটো হ'ল টমেটো চিকেন, আৰু এইটো হ'ল পৰ্ক উইথ অনিয়ন গ্ৰেভি। গাইজ দেখিবই পাইছে ইমান ধুনীয়া টমেটো চিকেন হয়, আপোনালোকে চাব পাৰে ইমান ধুনীয়া গ্ৰেভি কৰি আছে টমেটো চিকেন। আৰু ইয়াতে আছে পৰ্ক উইথ অনিয়ন গ্ৰেভি, জাষ্ট চাব পাৰে এইটো তেলটো হয়, আৰু ইয়াতে ধুনীয়াকৈ মাংস, আৰু ইমান ধুনীয়া গ্ৰেভি বনাইছে, আৰু ইমান ধুনীয়া এটা স্মেল, এটা গোন্ধ এটা আহি আছে। লাভড ইট। পিচবোৰ চাব পাৰি, ইমান মানে বহুত ডাঙৰ ডাঙৰ পিচ দিছে। আৰু মই এইটো জমেট'ৰ পৰা অৰ্ডাৰ কৰিছোঁ, আৰু এই ৰুচিকাৰ মানে নতুন এটা খুলিছে, তাৰ কাৰণে মই ভাবিলোঁ অৰ্ডাৰ কৰি কিনে চাওঁ কেনেকুৱা কি টেষ্ট হয়। জমেট'ত একদম 30% অফ হৈ আছিলে, আৰু এইটো চবতকৈ সস্তা বুলি পাইছোঁ, তাৰ কাৰণে অৰ্ডাৰ কৰি ল'লোঁ। কেনেকুৱা লাগিছে আপোনাক জনাব কমেণ্টত। এইটো হ'ল চিকেনটো, এইটো হ'ল পৰ্কটো। আগত পৰ্কটো মই খাই চাওঁ, একদম ইমান ধুনীয়া, পূৰা তেল বস্তুটো, কি ছফ্ট, আপোনালোকে চাব পাৰে ইমান ধুনীয়া। আৰু এতিয়া লৈ চাওঁ, মোৰ মাংসটো খাই কাৰণে বেছি ভাল লাগে। অ' মাই গড, সঁচাকৈ বঢ়িয়া। গুৱাহাটীত মই বেছি জেগাত খোৱা নাই, শ্বিলঙত মই বহুত জেগাত খাইছোঁ। ইয়াৰ পৰ্কটো বহুতেই বেছি টেষ্টি হয়, ভেৰি নাইচ। খাইছোঁ, এইটো হ'ল টমেটো চিকেন, আৰু চাব পাৰে একদম বহুত ছফ্ট হয়, বহুত মছলা, একদম বহুত বেছি মছলাই আছে ইয়াতে। ইমান টেষ্টিকৈ বনাইছে যে এইটো গমেই পাই আছে, খাবলৈ যে বহুত টেষ্টি হ'ব সেইটোও গম পাই আছোঁ মই। হালকা এটা স্পাইচি ফ্লেভাৰ, ভেৰি বিউটিফুল ফ্লেভাৰ্ছ অফ টমেটোজ এণ্ড স্পাইচেছ। পৰ্ক আৰু চিকেনটো মই যদি কম্পেয়াৰ কৰোঁ, মোৰ পৰ্কটো বেছি ভাল লাগিছে। পৰ্কটো ডিফাৰেণ্ট আৰু টেষ্টি আহি আছে, আৰু বহুত ধুনীয়া বনাইছে পৰ্কটো। চিকেনটো মোৰ বহুত বেছি ভাল লাগিছে, ভেৰি নাইচলি কুকড এণ্ড জুচি, ভেৰি ছফ্ট এণ্ড ভেৰি ডিলিচিয়াছ। চ' গাইজ ফাইনেলি আমাৰ খানা হৈ গ'ল, বহুতেই বেছি টেষ্টি খানা আছিলে, আৰু বহুত দিন মূৰত আমি ক্লাউড কিচেনৰ পৰা খানা অৰ্ডাৰ কৰিছোঁ। এণ্ড আই লাভ টু ছাপোৰ্ট লোকেল বিজনেছ। আপোনালোকে যদি এনেকুৱা ক্লাউড কিচেনলৈ খাব বিচাৰে, ৰুচিকা ক্লাউড কিচেনক ডেফিনেটলি ছাপোৰ্ট কৰিব। যদি আপোনালোকে অৰ্ডাৰ কৰিব বিচাৰে, ডেফিনেটলি you can order from them, আৰু link to Swiggy and Zomato is in the description. আপোনালোকে বহুত ধুনীয়া 30% ফ্লেট ডিছকাউণ্ট পাই যাব, চ' ডোণ্ট ৱৰি এবাউট দেট। চ' আজি ভিডিঅ'টো ইমানলৈকে ৰাখিছোঁ, আৰু আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে, আৰু নেক্সট ব্লগটো আপোনালোকে কালি পাই যাব। চ' I shall see you in the next video. Till then, take care.